দেরগাঁওৰ বানেধোৱা ব্ৰহ্মপুত্ৰ অঞ্চলৰ মিচিং অধ্যুষিত ডুবিগাঁৱত প্ৰতিষ্ঠিত ভিক্ষাৰী শ্ৰী শ্ৰী কৃষ্ণ মন্দিৰ ভাগৰ অপাৰ মহিমা থকা বুলি জনা যায়। ঐতিহ্যমণ্ডিত এই মন্দিৰলৈ অসমৰ বিভিন্ন স্থানৰ পৰা ভক্ত দৰ্শনাৰ্থীৰ আগমন হয়। মন্দিৰ পৰিচালনা সমিতিৰ লগতে স্থানীয় ৰাইজে মন্দিৰটিৰ উন্নয়নাৰ্থে বিভিন্ন পদক্ষেপ গ্ৰহণ কৰি আহিছে। তাৎপৰ্যপূৰ্ণ বিষয় যে যি সময়ত সত্ৰনগৰী খ্যাত মাজুলীত গীৰ্জা স্থাপন আৰু অসংখ্য মিচিং লোকে খ্ৰীষ্টান ধৰ্মৰ প্ৰতি আকৃষ্ট হৈ সেই ধৰ্মত দীক্ষিত হৈছে, সেই সময়ত দেৰগাঁৱৰ মিচিং অধ্যুষিত অঞ্চলৰ ৰাইজে মহাপুৰুষ শংকৰদেৱৰ আদৰ্শৰে অনুপ্ৰাণিত হৈ মহাপুৰুষে ধৰ্ম গ্ৰহণ কৰি গুৰুজনাৰ অনুপম সৃষ্টিৰাজি তথা কলা সংস্কৃতিৰ চৰ্চা আৰু প্ৰচাৰ প্ৰসাৰৰ বাবে কাম কৰি আহিছে। যোৱা 17 বছৰে ভিক্ষাৰী কৃষ্ণ মন্দিৰত অনুষ্ঠিত কৰি অহা হৈছে শ্ৰীকৃষ্ণৰ সম্পূৰ্ণ ৰাসলীলা প্ৰদৰ্শনী। এইবাৰো 18 সংখ্যক ৰাসলীলা ব্যাপক উৎসাহ উদ্দীপনাৰে প্ৰদৰ্শিত হয়। জনপ্ৰিয় অভিনেতা মোহন আৰু মুকুতাই মুখ্য আকৰ্ষণৰূপে অংশগ্ৰহণ কৰে উক্ত ৰাসত। মুকুল বৰা, বিশ্বজিৎ বৰা, ৰেব হাজৰিকা আদি বাদ্যযন্ত্ৰী শিল্পীসকলৰ লগতে মঞ্চৰ আঁৰত থকা স্থানীয় কলা কুশলীসকলে ৰাস প্ৰদৰ্শনী সফল কৰিবলৈ অহো পুৰুষাৰ্থ কৰা দেখা গ'ল। সচেতন ৰাইজৰ প্ৰশংসা পাত্ৰ হোৱা উদ্যোক্তাসকলে অতি নিষ্ঠাৰে কৰা কামৰ ফল অনুসৰি এইবাৰ 14-15 নৱেম্বৰত অনুষ্ঠিত কৰা ৰাসলীলা প্ৰদৰ্শনীৰ পৰা প্ৰায় 2,50,000 টকা ৰাহি কৰিবলৈ সক্ষম হয়। ডুবিগাঁওবাসী ৰাইজৰ এই প্ৰচেষ্টা সঁচাই আদৰণীয় বুলি বিবেচিত হৈছে। দেৰগাঁৱৰ পৰা ইন্দুভূষণ মহন্তৰ ৰিপৰ্ট, অসম আদিত্য। NKS হুণ্ডাইলৈ স্বাগতম। নৰ্থ ইষ্টৰ প্ৰথম GDSI 2.0 ফিচাৰ্ছ ডিলাৰ হৈছে NKS হুণ্ডাই। অত্যাধুনিক সা সুবিধাৰে তৈয়াৰী মোষ্ট আপডেটেড হুণ্ডাই ডিলাৰ এতিয়া ডিব্ৰুগড়ত। আমাৰ NKS হুণ্ডাই ডিলাৰত অপেন চেলছ কনচাল্টেড ৰুম, কাষ্টমাৰ ৰুমৰ লগতে পুৰণি গাড়ীৰ এক্সচেঞ্জ ফেচিলিটিও ৰখা হৈছে। ইয়াত চেলছৰ লগতে ছাৰ্ভিচ ছেক্টৰ সুন্দৰ সুবিধা আছে। প্ৰয়োজনীয় সকলো এডভান্স টুলছ, হুইল বেলেন্সিং, এলাইনমেণ্টৰ অত্যাধুনিক মেচিন, পোষ্ট হাইড্ৰলিক লিফ্ট, ফুল্লি ট্ৰেইনমেণ্ট পাৱাৰৰ লগতে নাইট্ৰজেন গেছ ফিলিং ফেচিলিটি, ফুলি অটোমেটিক কাৰ ৱাছৰ ফেচিলিটিও আছে। লগতে NKS হুণ্ডাই ডিলাৰে কাষ্টমাৰসকলৰ সুবিধাৰ্থে মোবাইল ছাৰ্ভিচ ভেনৰো ব্যৱস্থা ৰাখিছে, য'ত হাইড্ৰলিক লিফ্ট, ৱাশ্বিং ফেচিলিটি, হুইল বেলেন্সিং, টায়াৰ প্ৰেছাৰ চেক কৰাৰ লগতে বহুখিনি সুবিধাই উপলব্ধ আছে। NKS হুণ্ডাইলৈ আহক আৰু সুবিধাসমূহ গ্ৰহণ কৰক।